নমস্কার জানাইছো সকলোকে আৰু সকলোকে অশেষ ধন্যবাদ জ্ঞাপন কৰিছো আপোনালোক আটাইকে দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছো আজি বাৰু সপ্তমী হলে অষ্টমী নবমী দশমী তিনিটা দিন আছে আপোনালোকৰ বছৰটো যাতে ভালে কুশলে পাৰ হয় দুৰ্গা দেৱীৰ কৃপা দৃষ্টি যাতে আপোনালোকে লাভ কৰে মই তাৰে কামনা কৰিছোঁ আৰু আজিৰ ভিডিঅ'টোৰ মোৰ বাবে বিশেষ স্পেচিয়েল বুলি এইকাৰণেই কৈছোঁ কাৰণ মোৰ যোনটো ৰেকৰি গ্ৰুপ এই গ্ৰুপটোত 1000 সদস্য অতিক্ৰম কৰিছে 1000 সদস্য হোৱাৰ দিনাই আচলতে মই ফেচবুকত লাইভ আহিম বুলি ভাবিছিলোঁ আপোনালোকৰ সৈতে পোনপটীয়াকৈ কথা পাতিম আপোনালোকৰ প্ৰশ্নৰ মই উত্তৰ দিম কিন্তু ফেচবুকত আচলতে মই আজিলৈকে লাইভ আহি পোৱা নাই গতিকে লাইভৰ যিসমূহ কাৰুকাৰ্য আছে যিসমূহ টেকনিকেল কথা বতৰা আছে সেইসমূহ মই বৰ ভালদৰে নাজানো তো সেইবাবে ভাবিলোঁ মই প্ৰথম দিনাই লাইভ আহি ভিডিঅ'টো খেলি মেলি হোৱাতকৈ মই আপোনালোকৰ বাবে এটা ভিডিঅ' মই নিজে মোবাইলত ৰেকৰ্ড কৰি আপোনালোকৰ বাবে আপলোড কৰিছোঁ সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বহুলোকে আচলতে এই গ্ৰুপটোৰ একেদিনত মোক ফোন কৰিছে SMS কৰিছে হোৱাটছএপ কৰিছে তেওঁলোকক বহুতকে মই ৰিপ্লাই দিব পৰা নাই তাৰ বাবে মই আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ এইকেইদিন আচলতে মই খুবেই বেছি ব্যস্ত আপোনালোকে হয়তো আপোনালোকৰ মাজৰ বহুতৰে জানে যে মই যিহেতু এটা নিউজ চেনেলত কাম কৰোঁ গতিকে এতিয়াৰ পূজাৰ বতৰ পূজাৰ প্ৰগ্ৰেমসমূহৰ ব্যস্ততা অতি বেছিকৈ চলি আছে আমাৰ কাৰ্যালয়ত নিউজৰ সমান্তৰালকৈ পূজাৰ কামো যিহেতু চলি আছে গতিকে মই দশমীৰ পিছদিনাৰ পৰাই পুনৰবাৰ আপোনালোকৰ সৈতে কথা পাতিম আপোনালোকৰ যিসমূহ পেণ্ডিং SMS আছে মই ৰিপ্লাই কৰিম আপোনালোকক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ এই গ্ৰুপটোত জইন কৰাৰ বাবে বিশেষকৈ প্ৰতিগৰাকী সদস্যক মই অন্তৰেৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিহেতু মই বহুতকে চিনিও নাপাওঁ তেওঁলোকে গ্ৰুপত এড হৈ মোৰ লগত কথা বতৰা পাতিছে তেওঁলোকৰ বিভিন্নজনৰ সমস্যাৰ কথা কৈছে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰেইকিৰ ওপৰত ইমান বিশ্বাস ৰখাৰ বাবে আপোনালোকক পুনৰবাৰ ধন্যবাদ জনাইছোঁ যিসকলে ৰেইকি বিশ্বাস কৰে তেওঁলোকে ৰেইকিৰ বিষয়ে ইতিমধ্যেই জ্ঞাত আৰু যিসকলে ৰেইকিৰ কথা নাজানে ৰেইকি আচলতে এক মহাজাগতিক শক্তি যেতিয়া আপুনি এই শক্তি লাভ কৰে তেতিয়াহে আপুনি বুজিব পাৰে তেতিয়াহে আপুনি অনুভৱ কৰিব পাৰে এই শক্তি আচলতে কিমান মহান এই ঊৰ্জা কিমান মহান আপোনাৰ শৰীৰত যেতিয়া এবাৰ এই ঊৰ্জা প্ৰতিষ্ঠা কৰা হয় তেতিয়া আপুনি কিমান শক্তিৰ অধিকাৰী হয় সেয়া আপুনি অনুভৱ কৰিব পাৰিব তাতোকৈ বেছি অনুভৱ কৰিব যেতিয়া আপোনাৰ শক্তিৰে আপুনি আন এজনৰ ৰোগ নিৰাময় কৰিব ইয়াৰ মাজতে মই আপোনালোক সকলোকে জনাইছোঁ যে হয়তো আপোনালোকে ইয়াৰ শব্দ শুনি আছে পূজাৰ আৰতিৰ মই আচলতে অফিচৰ পৰা আহি কিছু সময়ৰ পূৰ্বে মই ঘৰ পাইছোঁহি মই আহিয়ে ভাবিলোঁ আপোনালোকৰ বাবে আজিয়েই মই ভিডিঅ'টো বনাওঁ আৰু ভিডিঅ'টো মই আৰম্ভ কৰিবলৈ লওঁতেই যিহেতু পূজা হৈছে পূজাৰ আৰতি আৰম্ভ হৈছে আৰু যি সময়তে মই ৰেইকিৰ কথা ভাবোঁ ভিডিঅ'টো আজি যিহেতু ৰেইকিৰ সৈতে জড়িত যেতিয়াই মই ৰেইকিৰ সৈতে জড়িত কোনো এটা কাম কৰিবলৈ আগবাঢ়োঁ তেতিয়াই কিন্তু মই সদায় শুভ কিবা এটা ইংগিত পাওঁ আজিও চাওকচোন মই ভিডিঅ'টো বনাবলৈ আৰম্ভ কৰোঁতে দেৱীৰ আৰতি আৰম্ভ হ'ল অলপ সময় মই অপেক্ষা কৰিলোঁ ভাবিলোঁ মোৰ চাউণ্ডটো নাহিব পাৰে তাৰপিছত ভাবিলোঁ 15 মিনিটমান হ'ল যিহেতু আৰতি চলি আছে গতিকে মই ভাবিলোঁ আৰতিৰ মাজতেই মই আপোনালোকৰ বাবে কৰোঁ এই আৰতি বন্ধ হৈছে জয় মা দুৰ্গা আৰু মই প্ৰতিগৰাকী সদস্যক কৈছোঁ যিসকলে আপোনালোকে ৰেইকি কৰি আছে বা আপোনালোকে ৰেইকি শিকিছে আৰু লগতে যদি আপোনালোকে ক্ৰিষ্টেল ৰাখিছে এয়া মই দেখুৱাইছোঁ এয়া মোৰ ক্ৰিষ্টেল ট্ৰি বুলি কয় এয়া আচলতে ক্লিয়াৰ কোৱাৰ্টজ ক্ৰিষ্টেল ট্ৰি আৰু এইফালে হৈছে চাইট্ৰেন ক্ৰিষ্টেল ট্ৰি মই এইদৰে ৰাখিছোঁ আৰু বা যিসকলে মোৰ দৰে এনেকৈ হাতত আপোনালোকে ব্ৰেচলেট আপোনালোকে পৰিধান কৰিছে আপোনালোকৰ বাবে এটা দিহা এই পূজাৰ দিনতে কাইলৈৰ পৰহিলৈ আৰু তাৰ পিছদিনা যিহেতু সময় আপোনালোকৰ হাতত আছে আপোনালোকে দুৰ্গা পূজাৰ মণ্ডপলৈ নিশ্চয় সকলো যাব পূজাৰ বাবে দেৱীক সেৱা আগবঢ়াবলৈ নিশ্চয় সকলো যাব আপোনালোকে দুডাল ফুলৰ মালা লৈ যাব বগা ফুলৰ মালা আৰু চাব যাতে ফুলৰ মালাডাল গোন্ধোৱা হয় খুব যাতে সুন্দৰকৈ সুগন্ধি আহে দুডাল মালা নিব আপোনালোকে দুইডাল মালাই দুৰ্গা দেৱীৰ ভৰিত অৰ্পণ কৰিব বা আপোনালোকে যিহেতু পূজাৰ মণ্ডপত যদি একেবাৰে প্ৰতিমাৰ কাষলৈকে যাব নোৱাৰে তেনেহ'লে পূজাৰীৰ ওচৰত আপোনালোকে ৰাখিব পূজাৰীক দি দিবলৈ দিব আৰু পূজাৰীয়ে যদি তাত সেন্দুৰ দিয়ে বা কিবা ফুল দি যদি কিবা নিয়ম কৰি দিয়ে সেইখিনি আপোনালোকে কৰি ল'ব তাৰে এডাল আপুনি দেৱীমাক অৰ্পণ কৰিব আৰু আনডাল আপুনি ঘৰলৈ লৈ আহিব আপোনাৰ যোনখিনি ক্ৰিষ্টেল আছে হাতত পিন্ধাই হওক ঘৰত আপুনি ৰখাই হওক সকলো ক্ৰিষ্টেল আপুনি পানীৰে ধুই ল'ব
আপোনালোকে টেপৰ পানী খুলি হাতেৰে অকণমান ৰাখিব হাতৰ ওপৰতে পানীখিনি বৈ যাব তেনেধৰণে আপোনালোকে ক্ৰিষ্টেলখিনি ধুই ল'ব তাৰপিছত সেই ক্ৰিষ্টেলখিনি সন্মুখতে ধুনীয়াকৈ মালাডাল ৰাখি দিব মালাডাল পিছদিনা নিশ্চয় শুকাই যাব কিন্তু তথাপিও যদি গোন্ধ থাকে তেনেহ'লে আপোনালোকে মালাডাল গুচাই নিদিব যেতিয়া মালাডালৰ পৰা সুগন্ধি নোহোৱা হ'ব তেতিয়া আপোনালোকে মালাডাল গুচাই আকৌ আপোনালোকে পিন্ধা ক্ৰিষ্টেলখিনি পৰিধান কৰিব যিসমূহ ক্ৰিষ্টেল আপোনালোকে ৰাখি থৈছে সেইখিনি আপোনালোকে ৰাখিব পুনৰবাৰ ৰেইকিৰ কথালৈ আহোঁ মাজতে আপোনালোকক দিহাটো দিলোঁ আৰু ৰেইকি আচলতে মই কাৰোবাক শিকাম বুলি মই শিকা নাছিলোঁ কিন্তু কাৰোবাক শিকাব পৰা যিখিনি অৰ্হতা লাগে সেইখিনি মোক দিলে শ্ৰদ্ধাৰ ইলি চাংকাকুটি বাইদেৱে আৰু তাৰপিছৰ পৰা বাইদেৱে মোক ইমানেই উৎসাহ দিয়ে এতিয়াও যদি মই কেতিয়াবা ক্লাছ নকৰোঁ মই মোৰ নিজৰ কৰ্মব্যস্ততাৰ বাবেহে আচলতে সময় কমকৈ দিব পাৰোঁ তথাপিও বাইদেৱে মোক সোধে আজি তুমি ক্লাছ ল'লানে বা কিয় নাই লোৱা তুমি কণ্টিনিউ কৰা বাইদেৱে এইখিনি সদায়ে মোক কৈ যায় গতিকে এই চেগতে মোৰ যিহেতু এইটো প্ৰথম ভিডিঅ' মই বাইদেউক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰতিগৰাকী সদস্যক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ পুনৰবাৰ কৈছোঁ যিসকলৰ মই ৰেছপণ্ড কৰিব পৰা নাই ফোন মেছেজৰ দশমীৰ পিছদিনাৰ পৰা মই পুনৰ আপোনালোকৰ সৈতে কথা পাতিম আৰু মই চেষ্টা কৰিম অতি সোনকালে যাতে মই আপোনালোকৰ বাবে এটা লাইভ ভিডিঅ' মই আগবঢ়াব পাৰোঁ আপোনাৰ সৈতে পোনপটীয়াকৈ কথা পাতিব পাৰোঁ আৰু মই আৰু খুব কম সময়ৰ ভিতৰতে আপোনালোকৰ বাবে এটা মই বিশেষ স্পেচিয়েল ভিডিঅ' মই লৈ আহিম ইতিমধ্যে মই বহুতৰে ৰেইকি ট্ৰিটমেণ্ট মই প্ৰদান কৰিছোঁ হিলিং মই দিছোঁ সফলতাৰ কাহিনী আচলতে বহু আছে আপোনালোকে যিসকলে ৰেইকি কৰে তেওঁলোকেও জানে কিদৰে ৰেইকিৰ জৰিয়তে বিভিন্ন ৰোগ নিৰাময় কৰিব পাৰি বিভিন্ন সমস্যাৰ পৰা সমাধান পাব পাৰি গতিকে ময়ো শেহতীয়াকৈ এটা জটিল ৰোগক ৰেইকিৰ জৰিয়তে পৰাজয় কৰিবলৈ সক্ষম হ'লোঁ সেয়া মই আপোনালোকৰ বাবে পৰৱৰ্তী সময়ত ভিডিঅ' আকাৰে আপোনালোকক জনাম আৰু ইতিমধ্যে মই এখন ফটো কিছুদিন পূৰ্বে আপোনালোকক দিছিলোঁ এগৰাকী মহিলা কিদৰে সন্তান সম্ভৱা হৈছে সেয়াও মই আপোনালোকক কৈছিলোঁ গতিকে পৰৱৰ্তী সময়ত এনে কিছু কথা বতৰা আপোনালোকৰ সৈতে ভাগ বতৰা কৰিম ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ যিহেতু পূজাৰ বতৰ সকলোৱে পূজা চাবলৈ যাব লাগিব গৰম গৰম জেলেপি খাব লাগিব গতিকে আজিলৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ সকলোৰে যাতে পূজাৰ দিনকেইটা সুন্দৰ হওক শুভ হওক তাৰে কামনা কৰিছোঁ ধন্যবাদ শুভৰাত্ৰি